নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি এনে এখন কেন্দ্ৰীয় চৰকাৰৰ আঁচনি সম্পৰ্কত আলোচনা কৰিম, যিখন আঁচনিৰ জৰিয়তে আপুনি আপোনাৰ উপাৰ্জনৰ টকা খৰচ কৰি বজাৰ কৰাৰ পাছত 10,000, 10 লাখ আৰু 1 কোটিকৈ টকা লাভ কৰিব পাৰে পুৰস্কাৰ হিচাপে। এই আঁচনিখন কি আৰু আঁচনিখনৰ জৰিয়তে এই সুবিধা আপুনি কেনেকৈ লাভ কৰিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। আঁচনিখন হ'ল মেৰা বিল মেৰা অধিকাৰ। মেৰা বিল মেৰা অধিকাৰ GST ৰিৱাৰ্ড স্কিম। এই আঁচনিখন 2023 চনৰ 1 ছেপ্টেম্বৰৰ দিনা চৰকাৰে আৰম্ভ কৰিছে। আঁচনিখনক ইনভইচ ইনচেণ্টিভ স্কিম বুলি কোৱা হৈছে। এই আঁচনিখন হ'ল যে আপুনি যেতিয়া বজাৰ কৰিবলৈ যাব, বজাৰ কৰোঁতে আপুনি যিহেতু সদায় GST পৰিশোধ কৰে। এতিয়া উপভোক্তাসকলে GST পৰিশোধ কৰাৰ পাছত এই GSTৰ বাবে যিখন আপোনালোকে বিল পাব লাগে, যিখন ইনভইচ পাব লাগে, সেই ইনভইচখন সাধাৰণতে বিক্ৰেতাসকলে নিদিয়ে। আপুনি এই ইনভইচখন বিক্ৰেতাসকলৰ পৰা ল'ব লাগে। 200 টকা বা 200 টকাৰ ওপৰৰ যদি GST বিল আপুনি ইতিমধ্যে পৰিশোধ কৰিছে, তেতিয়াহ'লে সেই ইনভইচখন আপুনি বিক্ৰেতাজনৰ পৰা লৈ লওক। এই আঁচনিখনৰ মূল উদ্দেশ্য হৈছে যে আপুনি যিখিনি GST প্ৰদান কৰিছে, সেই GST সম্পৰ্কত আপোনাক সজাগ কৰি তোলা, লগতে বিক্ৰেতাসকলেও যাতে বিল পৰিশোধ কৰে সেই ক্ষেত্ৰতো বিক্ৰেতাসকলক সজাগ কৰি তোলা। কৰৰ জৰিয়তেহে চৰকাৰ এখন চলি থাকে, গতিকে চৰকাৰখনে যদি সম্পূৰ্ণ কৰ আহৰণ কৰিব নোৱাৰে, তেতিয়াহ'লেও এখন উন্নত অৰ্থনীতি চৰকাৰখনে কেতিয়াও জনসাধাৰণক দিব নোৱাৰে। GST বিলখন যদি আপুনি সংগ্ৰহ কৰে, মানে ইনভইচখন যদি আপুনি সংগ্ৰহ কৰে, তেতিয়াহ'লে ইয়াৰ লগত আপোনাৰ এটা ডাঙৰ প্ৰফিট হ'ব পাৰে। GST বিলখন যদি আপুনি সংগ্ৰহ কৰে, সংগ্ৰহ কৰাৰ বাবদ আপুনি পুৰস্কাৰ পাব পাৰে। কেনেধৰণৰ পুৰস্কাৰ চাওক, ইয়াত মেৰা বিল মেৰা অধিকাৰ এই GST যিখন ৰিৱাৰ্ড স্কিম, ইয়াত 3টা পুৰস্কাৰ ঘোষণা কৰা হৈছে। প্ৰথম পুৰস্কাৰটো হ'ল 10,000 টকাৰ। এই মাহে 800 মানুহক 10,000কৈ টকা পুৰস্কাৰ হিচাপে দিয়া হ'ব। দ্বিতীয়টো পুৰস্কাৰ হ'ল প্ৰতি মাহে 10জন মানুহক 10 লাখকৈ পুৰস্কাৰ দিয়া হ'ব। আৰু তৃতীয়টো পুৰস্কাৰ হ'ল প্ৰতি 3 মাহৰ মূৰে মূৰে 2জন মানুহক 1 কোটি টকাকৈ পুৰস্কাৰ দিয়া হ'ব। এতিয়া আপুনি এখন বিল সংগ্ৰহ কৰি থোৱাৰ বাবে আপোনাৰ যদি ভাগ্য ভাল হয়, তেতিয়াহ'লে আপুনি 10,000, 10 লাখ, 1 কোটি ইয়াৰ যিকোনো এটা পুৰস্কাৰ পাই নিজকে সৌভাগ্যশালী কৰি তুলিব পাৰে। মেৰা বিল মেৰা অধিকাৰ স্কিমখনত আপুনি কেনেকৈ পাৰ্টিচিপেট কৰিব? যদি আপুনি মেৰা বিল মেৰা অধিকাৰ GST ৰিৱাৰ্ড স্কিমখনত অংশগ্ৰহণ কৰিব খুজিছে, তেতিয়াহ'লে আপুনি প্ৰথমতেই প্লে ষ্ট'ৰৰ পৰা মেৰা বিল মেৰা অধিকাৰ এই যিটো এপটো ডাউনলোড কৰক। আৰু এপটো যদি আপোনালোকে ডাউনলোড নকৰে বা এপটো ডাউনলোড নকৰাকৈ আপোনালোকে আৰু এটা বিকল্প পদ্ধতিটো আপোনালোকে এই স্কিমখনত অংশগ্ৰহণ কৰিব পাৰে। সেই বিকল্প পদ্ধতিটো হ'ল merabill.gst.gov.in। অৰ্থাৎ আপোনালোকে গুগলত গৈ যদি merabill.gst.gov.in এইটো ৱেবছাইট যদি চাৰ্চ কৰে, তেতিয়াও আপোনালোকে এই মেৰা বিল মেৰা অধিকাৰ GST ৰিৱাৰ্ড স্কিমত অংশগ্ৰহণ কৰিব পাৰিব। ৰুলছ আৰু ৰিকুৱাৰমেণ্টছখিনি কি কি আপোনালোকে চাই লওক। এই স্কিমটোত অংশগ্ৰহণ কৰিব খুজিছে, তেতিয়াহ'লে কেইটামান নিয়ম আপোনালোকে মনত ৰাখক। সেইকেইটা হ'ল যে আপোনালোকে ইয়াত GST বিলখন 200 টকা বা 200 টকাৰ ওপৰত হ'লেহে আপলোড কৰিব পাৰিব। দ্বিতীয়তে আহিলে আপোনালোকে এই এপটোত প্ৰথমতে ৰেজিষ্টাৰ কৰি ল'ব লাগিব। যিহেতু মেৰা বিল মেৰা অধিকাৰ যিটো এপ, সেই এপটো ডাউনলোড কৰাৰ পাছত আপোনালোকে তাত ছাইন আপ কৰিব লাগিব, আৰু ছাইন আপ কৰাৰ পাছতে আপোনালোকে বিলখন আপলোড কৰিব পাৰিব। স্কিমখন যিহেতু 1 ছেপ্টেম্বৰতহে আৰম্ভ হৈছে, আৰু পৰীক্ষামূলকভাৱে ভাৰতবৰ্ষৰ 6খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত এই বিলখন আৰম্ভ হৈছে। ইয়াৰে এখন কিন্তু ৰাজ্য আমাৰ অসমো হয়। এতিয়া ৰাজ্যসমূহ কি কি আপোনালোকে চাওক। গুজৰাট, অসম, হাৰিয়ানা আৰু ইউনিয়ন টেৰিটৰিজ হ'ল দমন, দিউ, নগৰ হাভেলী আৰু পুডুচেৰী। এইকেইখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত এই স্কিমটো আৰম্ভ হৈছে এটা পাইলট প্ৰজেক্ট হিচাপে। সংক্ষিপ্তকৈ আপোনালোকে কেইটামান কথা জানি থওক যে এই স্কিমখন আৰম্ভ হৈছে 2023 চনৰ 1 ছেপ্টেম্বৰত, আৰু স্কিমখন পাইলট প্ৰজেক্ট হিচাপে অসম, গুজৰাট, হাৰিয়ানা, পুডুচেৰী, দাদৰা, নগৰ হাভেলী আৰু দমন দিউত আৰম্ভ হৈছে। আৰু ইয়াৰ মিনিমাম যিটো ইনভইচৰ ভেলু সেইটো হ'ল 200 টকা। অৰ্থাৎ আপুনি যিখন GST বিল পাব, সেই বিলখন 200 টকা বা 200 টকাৰ ওপৰত হ'ব লাগিব। আৰু প্ৰতিখন ইনভইচ আপোনালোকে যেতিয়া আপলোড কৰিব, তাৰ ৰেফাৰেন্স নাম্বাৰ যিটো একনলেজমেণ্ট ৰেফাৰেন্স নাম্বাৰ মানে ARN বুলি কয়,
সেই ARN নাম্বাৰটো আপোনালোকে আপলোড কৰিব লাগিব হুইচ উইল বি ইউজ ফৰ দ্য ড্ৰ অফ প্ৰাইজেছ যেতিয়া আপোনালোকে পুৰস্কাৰ পাব তেতিয়া আপোনালোকৰ নাম্বাৰটোৰ প্ৰয়োজন হ'ব আৰু প্ৰাইজটো ইতিমধ্যে আপোনালোকে গম পাইছে 10,000 10 লাখ 1 crore এই স্কিমটো 12 মাহৰ কাৰণে পৰীক্ষামূলকভাৱে চলিব আৰু ইণ্ডিভিজুৱেলি মানে ব্যক্তিগতভাৱে আপুনি 25খন ইনভইচ এই এপটোত বা এই ৱেবছাইটটোত আপলোড কৰিব পাৰিব গতিকে এইখিনি হ'ল মেৰা বিল মেৰা অধিকাৰ GST ৰিৱাৰ্ড স্কিমৰ সংক্ষিপ্তকৈ জানিবলগীয়া কথা এই স্কিমটোত যেহেতু মই প্ৰথমেই কৈছোঁ যে ইয়াত 3টা ৰিৱাৰ্ড দিয়া হ'ব এতিয়া মান্থলি ইয়াত 2টা ৰিৱাৰ্ড থাকিব মই পুনৰবাৰ কৈ দিছোঁ মান্থলি 2টা ৰিৱাৰ্ড থাকিব 800জন মানুহক 10,000 কৈ টকা দিয়া হ'ব অৰ্থাৎ আপুনি আপোনাৰ উপাৰ্জনৰ টকা খৰচ কৰি বজাৰ কৰিলে আৰু বজাৰ কৰাৰ পাছতো কিন্তু আপুনি উপাৰ্জন কৰিব পাৰে অৰ্থাৎ বজাৰ কৰিও আপুনি উপাৰ্জন কৰিব পাৰে যদি আপুনি এই লাকি ড্ৰটো লাভ কৰে এই 800 ব্যক্তিৰ ভিতৰত এজন লাকি মানুহ আপুনি হ'ব পাৰে ইয়াৰ পাছত মাহে আৰু 10জন ব্যক্তিক কি হৈছে 10 লাখ টকা ৰিৱাৰ্ড দিয়া হ'ব গতিকে এই 10 জনৰ মাজতো আপুনি হ'ব পাৰে আৰু সৌভাগ্যক্ৰমে এই 3 মাহৰ ভিতৰত যিটো ড্ৰ হ'ব সেই ড্ৰটোত 1 কোটি টকা পুৰস্কাৰ হিচাপে দিয়া হ'ব দুজনৰ ভিতৰত এজন আপুনিও হ'ব পাৰে পুৰস্কাৰ পোৱাৰ লগতে কিন্তু ইয়াত আৰু এটা কথা জড়িত হৈ আছে যে এই বিলখনৰ জৰিয়তে আপুনি কিমান GST প্ৰদান কৰিছে এটা বছৰত সেই কথাটো আপুনি নিজে গম পাব আৰু লগতে আমি যেহেতু সকলোৱে স্বাধীন দেশৰ নাগৰিক আৰু স্বাধীন দেশৰ নাগৰিক হিচাপে আমি যেহেতু কৰ পৰিশোধ কৰোঁ সেয়া ধনী দুখীয়া আমি সকলোৱে চৰকাৰক কৰ দিওঁ আৰু সেই কৰেৰে কি হয় চৰকাৰে দেশখন পৰিচালনা কৰে গতিকে আপুনি আপোনাৰ উপাৰ্জনৰ কিমান টকা কৰ হিচাপে চৰকাৰক প্ৰদান কৰিছে সেইটোও জানিব পাৰিব আপুনি এই আঁচনিখনৰ যদি সুবিধা লয় গতিকে আপোনালোকে আজিয়ে প্লে ষ্টৰৰ পৰা মেৰা বিল মেৰা অধিকাৰ এই এপটো ডাউনলোড কৰক বজাৰ কৰিবলৈ যাওঁতে আপোনালোকে GST এই বিলখন লৈ আহক আৰু ইয়াত আপোনালোকে আপলোড কৰক যদি আপোনালোকে আপলোড প্ৰচেছটো জানিব খোজে তেতিয়াহ'লে কমেণ্ট কৰি জনাব পৰৱৰ্তী ভিডিঅ'ত এই সম্পৰ্কে আলোচনা কৰিবলৈ চেষ্টা কৰিম আজিলৈ ইমানেই ধন্যবাদ